হেল্ল' এভরিওয়ান, ৰুমিজ কিচেন চেনেললৈ আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে আৰু ময়ো ভালে আছোঁ। আজি মই আপোনালোকৰ ওচৰলৈ আকৌ এটি নতুন ৰেচিপি লৈ আহিছোঁ। তেনেহ'লে ৰেচিপিটোনো কি বাৰু বলকচোন চাওঁ। আজি ইমান বেছি গৰম আৰু এই গৰমতনো কি বনাম বুলি ভাবিছোঁ ভাবিছোঁ এতিয়া মাছৰ লগত টেঙাই বনাই দিম। মাছৰ লগত টেঙা তৰকাৰী হ'লে দুপৰীয়া ভাতসাজ খাবলৈ বহুত ভাল লাগে। এয়া মই মাছ লৈ লৈছোঁ আৰু বিলাহীও দুটা কাটি লৈছোঁ, ঢেকীয়া শাক অলপ লৈ লৈছোঁ আৰু পিঁয়াজ এটা কাটি লৈছোঁ। ইয়াতে অলপ মিঠিগুটি আৰু সৰিয়হ, এটা শুকান জলকীয়াও লৈ লৈছোঁ আৰু আলু কেইটামান বইল কৰি লৈ লৈছোঁ। বইল কৰি লৈছোঁ আৰু কেইটুকুৰ মানে গোটা গোটা কৰি লৈছোঁ। আৰু এইখিনি দেখিছেনে, এইখিনি পুঠি টেঙা বুলি কওঁ। আমৰ আমটো শুকাই, আমটো মানে কেঁচা আমটো কাটি শুকাই থৈ দিছিলোঁ। এইখিনি পুঠি টেঙা ইয়াৰে বনাম বাৰু। বলকচোন কেনেকৈনো বনাওঁ চাওঁ। এইটো অলপ তেল দি দিছোঁ, মাছখিনি এতিয়া ভাজি ল'ম। মাছখিনি ভাজোঁতে কেৰাহীত অকণমান নিমখ দি দিছোঁ, তেতিয়া মানে মাছখিনি নুফুটে। মাছখিনি মোৰ ভজা হৈ গ'ল আৰু এতিয়া মাছখিনি উঠাই দিছোঁ। আৰু এই মাছ ভজা তেলখিনিতে মই এইখিনি দি দিছোঁ মেথি গুটি আৰু সৰিয়হখিনি। খুব ধুনীয়াকৈ ফুটি উঠিছে। এতিয়া মই ইয়াতে কাটি থোৱা পিঁয়াজখিনি দি দিছোঁ। টেঙাৰ আঞ্জাত কিছুমানে পিঁয়াজ নিদিয়ে, মই অলপ দি দিছোঁ আৰু। এতিয়া ইয়াতে বিলাহীখিনি দি বিলাহীখিনি অকণমান ভাজি ল'ম। এতিয়া মই ইয়াতে ঢেকীয়াখিনিও দি দিছোঁ। ইয়াত নিমখ হালধিখিনিও দি দিছোঁ। বইল কৰি থোৱা আলুখিনি দি দিছোঁ। আপোনালোকে এনেকৈ কোনোবাই টেঙাৰ জোল বনাই খাইছেনে ক'বচোন। আচলতে গৰমৰ দিনত এনেকৈ খাই খুব ভাল লাগে। আৰু এতিয়া মই ইয়াক গৰম কৰি থৈ দিয়া পানী দিম। যিহেতুকে টেঙাৰ জোল পানীটো অলপ বেছিকৈ দিছোঁ, টেঙাৰ জোলে খাই ভাল লাগে। ধুনীয়াকৈ উতলিছে। এতিয়া ভাজি থৈ দিয়া মাছখিনিও দি দিম। এতিয়া এই টেঙাখিনিও দি দিম ইয়াতে একেলগে। এতিয়া টেঙাখিনি দি এইখিনি প্ৰায় 15-20 মিনিটমান সময় ধুনীয়াকৈ উতলিবলৈ দিম। যেতিয়া উতলিব তেতিয়াহে আচলতে আচল সোৱাদটো ওলাব। আপোনালোকে কোনে কোনে এনেকৈ ঢেকীয়াৰ লগত মাছৰ জোল খাই পাইছে ক'বচোন। আৰু যোনে যোনে খাই পোৱা নাই, এবাৰ এনেকৈ মাছৰ টেঙা ঢেকীয়াৰ লগত বনাই খাই চাব, খুব সোৱাদ লাগে। আৰু গৰমৰ দিনততো এইখন তৰকাৰী বোলে আৰু বেলেগ আঞ্জাৰ কথা মনতে নপৰে। আপোনালোকে যোনে যোনে মোৰ ভিডিঅ'টো নতুনকৈ চাইছে ছাবস্ক্রাইব কৰি দিব আৰু ভাল লাগিলে লাইক এটাও কৰি দিব। এয়া মোৰ মাছৰ টেঙা হৈয়ে গ'ল, ইমান ধুনীয়া হৈছে দেখিবলৈ। আপোনালোকে মোৰ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট এটা কৰি জনাব আৰু আগলৈও আপোনালোকলৈ এনেকৈ ধুনীয়া ধুনীয়া ৰেচিপি লৈ আহি থাকিম।